ইফালে মই আহি আছোঁ, ইফালে অলপ কেমেৰা পাৰ্চনক দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো চাওক গাইজ, যি হোষ্টেল এতিয়ালৈকে বনোৱা হোৱাই নাই, কমপ্লিট হোৱাই নাই, আৰু দৰকাৰ চাব পাৰে কেমেৰা পাৰ্চনক কম অলপ অলপ ফটো দেখাবলৈ যাতে ৰাইজে গম পায়। কোনোবা দিন এইটো চাফা কৰিছিল নে আপোনালোকে? এই হোষ্টেলটো কিমান দিন ধৰি বনাই আছে? 7 বছৰ শুনিছে। এই আঞ্চলিক কলেজৰ যিটো হোষ্টেল হৈ আছে, 7 বছৰ ধৰি হৈ আছে, আৰু এতিয়ালৈকে কমপ্লিট হোৱা নাই। অৱস্থা চাব পাৰে, দমকল আছে, এইটো দমকলটো ভাঙি পৰি আছে। ঠিকাদাৰ ক'ত গৈছে? গুৱাহাটী মিগেন্দা ফাৰ্ষ্ট ইনষ্টলমেণ্টে সব গোটেইখিনি পইচা উঠাই লৈ পলাই গৈছে। ষ্টেণ্ড লগাই থৈ দিছে। এইটো হয়তো 15 আগষ্ট আৰু 26 জানুৱাৰীৰ দিনা এইটো চাফ কৰে আৰু জনগণ গায়, ৰাষ্ট্ৰীয় সংগীত গায়। কিন্তু মই ক'ব খুজিছোঁ, এই কলেজৰ যিটো অৱস্থা, এইটো ঠিক ৰখাৰ, এইটো সঠিক ৰখাৰ, এইটো ডিচিপ্লিন কৰাৰ দায়িত্ব কাৰ আছিল? নমস্কাৰ, মই ইমদাদ। আজি মই আছোঁ মন্দিয়াৰ আঞ্চলিক কলেজত। এই মন্দিয়াৰ আঞ্চলিক কলেজত মন্দিয়া গাঁৱৰ লগতে মন্দিয়া সমষ্টিৰ ল'ৰা ছোৱালীবিলাকে কিয় নপঢ়ে, আজি আপোনালোকক গ্ৰাউণ্ড ৰিয়েলিটি দেখাম। এইটো চাওক, এটা কলেজ। এই মন্দিয়া সমষ্টিত এনে এটা কলেজ আছে, যি কলেজ নাম কৰা কলেজ, কিন্তু এই কলেজৰ নাম শুনিলে ছাত্ৰ ছাত্ৰীয়ে কয় যে এই কলেজত পঢ়িলে ভৱিষ্যত নাই। আৰু কিয় কয় ছাত্ৰ ছাত্ৰী, আপোনালোকক দেখাই আছোঁ। এইটো চাওক কলেজৰ অৱস্থা। এনেকুৱা লাগি আছে যে এইটো 5 বছৰ ধৰি ক্লাছ হোৱা নাই। এইটো আপোনালোকে চাব পাৰে যে এনেকুৱা পৰিস্থিতি কলেজৰ অৱস্থা হৈ আছে। এইটো এনেকুৱা পৰিস্থিতি কোনো কলেজত থাকে নেকি? আপোনালোকে চাওকচোন। আৰু মই কলেজৰ ওপৰত লৈ গৈ আছোঁ, আপোনালোকক দেখাম বাৰান্দা কি অৱস্থাত আছে এই কলেজৰ অৱস্থা। কেমেৰা পাৰ্চনক মই চেষ্টা কৰিম ক'বলৈ যে মোৰ পিছে আহিব লাগে আৰু দেখাব লাগে যে এই কলেজৰ অৱস্থা কেনে হৈ আছে। এইটো আপোনালোকে চাব পাৰে যে এইখিনি ঠিকে আছে। ইফালে মই যদি কেমেৰাটো ঘূৰাই দিওঁ, এইফালে ঠিকে আছে। কিয়? এইফালে ষ্টাফ ৰুম, লগতে আমাৰ প্ৰিন্সিপাল ছাৰৰ ৰুম, যিটো মই দেখা পাইছোঁ। ইফালে দেখিব পাৰিছে ভাইচ প্ৰিন্সিপাল, ইফালে আছে হিষ্ট্ৰী ডিপাৰ্টমেণ্ট। এইকেইটা মানে ছাৰ থকাৰ ডিপাৰ্টমেণ্ট আছে। কিন্তু যদি ক্লাছৰুমৰ ফালে লৈ যাওঁ মই, আপোনালোকে এটা বস্তু দেখিব পাৰিব। এইটো চাওক, আজি হ'ল সোমবাৰ, কলেজ বন্ধ আছে, কিন্তু ইফালে খিৰিকী খোলা আছে। এইটো দায়িত্ব কাৰ আছিল? অসমৰ মুখ্যমন্ত্ৰীৰ নেকি? আৰু যদি মই অলপ ওপৰলৈ উঠোঁ, ইফালে আপুনি চাব পাৰিছে ৱালৰ অৱস্থা চাওক। এই কলেজটো কিছুদিনমান আগতে এইটো ৰিপেয়াৰিং কৰা হৈছে। ৰিপেয়াৰিং নহয়, কলেজ আছিল ইফালে ৰাস্তাৰ, নতুনকৈ কলেজ বনোৱা হৈছে। আৰু কেমেৰা পাৰ্চনক কৈ কম ইফালে যাব লাগে আৰু দেখাব লাগে যে ৱালৰ অৱস্থা। ইফালে আপুনি চাব পাৰে এইটো ভাঙি যোৱাৰ অৱস্থা যেন হৈ গৈছে। চৰকাৰৰ পৰা টকা আহে লাখ লাখ টকা, কিন্তু ইয়াতে হয়তো এনেকুৱা কাম কৰিছে, কেৱল বালিৰে যে এই কলেজত কাম কৰিছে, সেইটো আপোনালোকক দেখাম। ইয়াত আপোনালোকে চাব পাৰিছে, কেমেৰা পাৰ্চনক কৈ কম কেমেৰাটো লৈ আহিবলৈ। আৰু এইটো চাওক, মই হাতেৰে এনেকৈ উঠাই দিব পাৰিছোঁ। এনেকুৱা কাম কৰি থৈছে আমাৰ এই আঞ্চলিক কলেজত। এইটো আপুনি চাব পাৰে। এনেকুৱা কাম যদি আমাৰ মন্দিয়া সমষ্টিত হয়, তেনেহ'লে মন্দিয়াৰ বিধায়কক মই অনুৰোধ কৰিম, আপুনি বিধায়কৰ নেক্সট বাৰ যিটো বিধায়ক হ'ব, সেইটো ৰাখ আপুনি বাদ দিয়ক। মুখত দেখিব পাৰিছে এইটো প্ৰস্ৰাৱগাৰ। ইয়াতো আপুনি চাব পাৰে কি লেতেৰা হৈ আছে। ইয়াতে প্ৰস্ৰাৱ কৰিছে। আৰু যদি এতিয়া কৰা নাই, তেনেহ'লে কলেজৰ মাজত এতিয়ালৈকে এই প্ৰস্ৰাৱগাৰটো কিয় ৰাখিছে? কলেজত উঠাৰ সময়ত যিটো চিৰি আছে, এই চিৰিৰ সন্মুখত যিদৰে জংঘল আহিছে, এইটো চাব পাৰে। আমি যদি এনেকৈ উঠাওঁ, এনেকৈ উঠি যাব। আৰু মই আপোনালোকক টয়লেটৰ লৈ গৈ আছোঁ। এইটো চাব পাৰে, ইয়াত কি লিখা আছে? এইটো টয়লেট নহয়, এইটো লাইব্ৰেৰী হ'ব। কিপ ইউৰ শ্ব'জ আউটছাইড। ইয়াতে কিয় লিখা আছে এইটো যদি মই এক্সপ্লেইন কৰিব যাওঁ, যে তলত এনেকুৱা লেতেৰা, তোমালোকে চেণ্ডেলটো ভিতৰত লৈ নাযাবা, কাৰণ তলত চাফ নকৰে। 5 বছৰতো হয়তো চাফ নকৰে। এইটো টয়লেটত মই লৈ যাম আপোনালোকক। আপোনালোকে চাব পাৰে এই আঞ্চলিক কলেজৰ টয়লেটৰ অৱস্থা। আপুনি নিজে গৈ নাক ধৰি মই বাহিৰত ওলাইছোঁ, আপোনালোকে চাব পাৰিব। কেমেৰা পাৰ্চনক মই চেষ্টা কৰিম ক'বলৈ ভিতৰত লৈ আহিব লাগে। আৰু এই আঞ্চলিক কলেজৰ যিটো টয়লেট, এইটো অৱস্থা আপোনালোকে চাব পাৰে। এয়া হৈছে অৱস্থা। এইটো চাফ চিকুণ কৰাৰ কাৰণে নিশ্চয় কাৰোবাক চাকৰি দিছে। আৰু এইটো চাব পাৰে, এইটোৰে কি কৰে আঞ্চলিক কলেজত এইটোৰে কি কৰে, মাছ মৰা শিকাই নেকি? আৰু ইফালে চাব পাৰে, ঠিক আছে, তাই ৰাখিছে কলেজত পানী হ'ব। কিন্তু ইফালে মই কেমেৰা পাৰ্চনক কম টয়লেট যদি কৰিবলৈ, ইফালে চাওক, জিন্দগীত পানী নমালে পানী নিদিয়ে। চাব পাৰে এইবিলাক কিয় ভাঙিব? নতুনকৈ বনোৱা এই কেইদিনমান আগত এইটো বনোৱা এই টয়লেটৰ অৱস্থা কেনেকুৱা হৈছে আপোনালোকে চাব পাৰে। মই কেমেৰা পাৰ্চনক কম অলপ অলপ ফটো দেখাবলৈ, যাতে ৰাইজে গম পায়। আমালোকে ইয়াত থাকিব নোৱাৰিছোঁ, বহুত বন্ধ হৈছে। এই হৈছে আঞ্চলিক কলেজৰ টয়লেটৰ অৱস্থা। আৰু ইফালে মই লৈ যাম বেলেগ এটা ঘৰত, যি ঘৰ নতুনকৈ বনাই আছে। কি বনাই আছে এইটো আমি ইয়াতে এটা দাদা আছে, দাদাৰ পৰা চেষ্টা কৰি শুনিবলৈ। এইটো কিহৰ ঘৰ? এইটো হোষ্টেল বনাই আছে। ইয়াতে হোষ্টেল বনাইছে নে বনাই আছে? বনাই আছে। এতিয়া এই মাত্ৰ দেখা পাইছো এইটো লক খোলা আছে। আপোনাৰ ওচৰত ইয়াৰ চাবি কোনে দিছে? চাবি প্ৰিন্সিপালে দিছে। আপুনি এই কলেজৰ কি হয়, মানে চাকৰি কৰে নেকি? আপুনি এই কলেজত চাকৰি কৰে? কিহৰ চাকৰি কৰে? চকীদাৰ। তেনেহ'লে এই কলেজৰ অৱস্থা এনেকুৱা কিয়? এইটো কাৰ দায়িত্ব আছিল? মুখ্যমন্ত্ৰীৰ নেকি? নাই, এইটো আমাৰ একচুৱেলি কি, আমাৰ কি কম, এইটো আমাৰে দায়িত্ব আছিল, আমাৰ চকীদাৰৰ দায়িত্ব আছিল। আপনি ক্যামেরা পার্সনক মই কম অলপ ঘূৰাই দেখাবলৈ যে কলেজৰ অৱস্থা ইফালৰ পৰা কেনে দেখা যায়। ঠিক আছে, ইফালৰ পৰা আপনি চাব পাৰে, যদি ক্যামেৰাত ভালকে ফোকাস হৈছে আপুনি চাব পাৰে যে ইয়াতে ল'ৰা ছোৱালী আহি বাৰান্দাত যায়, বাৰান্দাত থিয় হয় আৰু বাৰান্দাৰ পৰা যদি ঘৰলৈ যাবলৈ নামে তেনেহ'লে হয়তো লং পেণ্টটো ওপৰত উঠাই যাব লাগে, কাৰণ এনেকুৱা জংঘল হৈছে
যে ইয়াত মানুহে থিয় দিব নোৱাৰে আৰু যদিও থিয় দিয়ে তেনেহ'লে বিচাই হয়তো কামুৰিব। আমি দাদাক অলপ চেষ্টা কৰিম ক'বলৈ যে এইটো কি চাফা নহয় নেকি, নে কোনে চাফা, কোনোবাই চাফা কৰিব নিদিয়ে, নে আপুনি চাফা নকৰে? কামটো হয়তো আপোনাৰ আছিল অলপ। আমার চৌকিদার গোটেইখিনি, আমার যিখিনি চৌকিদার আছে গোটেইখিনির কাম, কিন্তু আমার আৰু সুইপার আছে, সুইপারও দায়িত্ব, কিন্তু সুইপারে এই সিঙ্গেল একলা নোৱাৰে। কোনোবা দিন এইটো চাফা কৰিছিল নে আপোনালোকে? ডেইলি কৰি থাকে, ডেইলি কৰি থাকে। আপোনালোকে চাব পাৰিছে, দাদাই কৈ আছে ডেইলি চাফা কৰি থাকে, কিন্তু এইটোৰ অৱস্থা আপোনালোকে চাব পাৰিছে। যদি সকলো দিন চাফা কৰি থাকে তেনেহ'লে এই ঘাঁটো প্ৰতিদিনে কি হৈ আছে নেকি আপোনাৰ মতে? এই ডাঙৰ ডাঙৰ যে ঘাঁহ হৈ আছে এইটো কি প্ৰতিদিনে হৈ আছে নেকি আঞ্চলিক কলেজত? আমাৰ প্ৰিন্সিপালৰ কথা, এইটো কি প্ৰিন্সিপালৰ দায়িত্ব? এইটো একচুৱেলি প্ৰিন্সিপালক ক'ব লাগিব যে তো দাদাই কৈ আছে এইটো প্ৰিন্সিপালক ক'ব লাগে। কিন্তু সমষ্টিৰ যিজন বিধায়ক তেখেতক কৈ আছো আপোনাৰ এই সমষ্টিত যি কলেজৰ অৱস্থা, আৰু আপুনি এই বিধানসভাৰ মজিয়াত গৈ আপুনি চিঞৰি থাকে আপোনাৰ কলেজত, আপোনাৰ সমষ্টিত কলেজ লাগে নতুন নতুন, কিন্তু এনেকুৱা আপোনাৰ সমষ্টিত যদি কলেজৰ অৱস্থা থাকে তেনেহ'লে আমাৰ মুখ্যমন্ত্ৰী কিয় দিব এই মন্দিয়া সমষ্টিত কলেজ? আপুনি এটা কলেজৰ অৱস্থা ঠিক কৰি ৰাখিব পৰা নাই, আপুনি নতুন কলেজ কিয় আপুনি খুজি আছে? তো অলপ চেষ্টা কৰিম এই হোষ্টেলৰ ভিতৰত যাবলৈ। অলপ খুলি দিয়ক, সৰু এটা ভিডিঅ' বনাই আছো আমি, অলপ খুলি দিওঁ। ইফালে আপোনালোকে চাইছে যে আমি আহিছোঁ আৰু দাদাৰ ওচৰত চাবি আছে, দাদাই নিজে এই ৰুমটো খুলি দিছে আৰু আমাক দেখাব দিছে। এই হোষ্টেলটো কিমান দিন ধৰি বনাই আছে? 7 বছৰ। শুনিছে এই আঞ্চলিক কলেজৰ যিটো হোষ্টেল হৈ আছে এইটো 7 বছৰ ধৰি হৈ আছে আৰু এতিয়ালৈকে কমপ্লিট হোৱা নাই। অৱস্থা চাব পাৰে ইয়াতে, আৰু যদি মাজত অৱস্থা চাই সেইটো চাব পাৰে। মই ভিতৰত গৈ অলপ দেখাই দিবলৈ চেষ্টা কৰিম। ইয়াতে যিটো দমকল আছে এইটো দমকলটো ভাঙি পৰি আছে, আপোনালোকে দেখিব পাৰিছে। এইটো চাওক, আৰু এইটো হ'ল হোষ্টেলৰ গ্ৰাউণ্ডৰ অৱস্থা। হোষ্টেলৰ গ্ৰাউণ্ড সেইটোৰ অৱস্থা এনেকুৱা, আৰু আপোনালোকক দেখাম যিটো কোঠা আছে কোঠা কেনেকুৱা বনোৱা হৈছে। তেনেহ'লে এই আঞ্চলিক কলেজত যিসকলে পঢ়িব আৰু হোষ্টেলত থাকিব সিসকলে কেনেকৈ থাকিব? ইফালে মই আহি আছোঁ, ইফালে অলপ কেমেৰা পাৰ্চনক দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো চাওক ৰাইজ, যি হোষ্টেল এতিয়ালৈকে বনোৱা হোৱাই নাই, কমপ্লিট হোৱাই নাই, আৰু দৰকাৰ চাব পাৰে চাব পাৰিছে ৰাইজ। তো ইফালে যদি মই অলপ দেখাওঁ, আপোনালোকে চাব পাৰিছে ইয়াতে হোষ্টেলটো ইয়াতে জংঘলে ভৰি গৈছে। আপোনালোকে চাওক ইয়াৰ যিটো টয়লেট আছে এই টয়লেটৰ অৱস্থা নাই, দেখিব পাৰিছে। হোষ্টেলটো হোৱাৰ আগে যদি এনেকুৱা অৱস্থা হৈছে তেনেহ'লে ভাবক আপোনাৰ ৰাইজ যে এই মন্দিয়া সমষ্টিত আমাৰ বিধায়ক শাৰ্মান চাহাবে কি উন্নতি কৰি আছে। এই যিটো এটা কলেজ আছে এই কলেজত ঠিক কৰি ৰাখিব পৰা নাই, তো এইটো কাৰ দায়িত্ব আছিল? হিমন্ত বিশ্ব শৰ্মাই তো কলেজৰ কাৰণে ফাণ্ড দিয়ে, টকা দিয়ে, কিন্তু এই কলেজৰ দায়িত্বটো এনেকুৱা নহয় যে আমাৰ CM ছাৰে এইটো ঠিক কৰি ৰাখিব। ঠিক আছে, বাস্তৱ অৱস্থা আপোনালোকে দেখিছে। এতিয়া আৰু কি ওপৰত যাম, ইয়াৰ পৰা আপোনালোকক দেখাই দি আছো। ইফালে আপোনালোকে চাব পাৰে ইয়াৰ যিটো টিন লগাব আছিল এতিয়ালৈকে লগা নাই। দাদাই কোৱা মতে 7-8 বছৰ ধৰি এইটো বন্ধ হৈ আছে। কিমান দিন ধৰি বন্ধ হৈ আছে এইটো? দাদাই কোৱা মতে 7-8 বছৰ ধৰি বন্ধ হৈ আছে। আৰু ঠিকাদাৰ ক'ত গৈছে? গুৱাহাটী মৃগেন্দা। এইটো কিয় হোৱা নাই হোষ্টেলটো এতিয়ালৈকে আপুনি জনাব? হোৱা নাই মানে যিটো ফাৰ্ষ্টৰ পৰা যিটো ঠিকাদাৰ আছে, ফাৰ্ষ্টৰ ঠিকাদাৰ, এই ফাৰ্ষ্ট ইনষ্টলমেণ্টে চব গোটেইখিনি পইচা উঠাই লৈ পলাই গৈছে। দাদাই কোৱা মতে ইয়াত যিটো ঠিকাদাৰ আছিল সি পইচা লৈ পলাই গৈছে। এইটো দাদাই কোৱা মতে। হোষ্টেলতকৈ বেছি ইম্পৰ্টেণ্ট হৈছে কলেজৰ বাস্তৱ ছবি আপোনালোকক দেখুওৱা। আৰু ইয়াৰ পৰা যদি মোৰ পিছফালে আপোনালোকে মোৰ ছবি চাই তেনেহ'লে আপোনালোকে দেখা পাইছে নিশ্চয় জংঘলেৰে ভৰি গৈছে। এইটো কি গোলাপ ফুল গছ নেকি? এইটো কলেজৰ সন্মুখত কিয় থাকিব? আৰু এইটো কি কলেজৰ সন্মুখত এইবিলাক কিয় থাকিব? এইটো চাব পাৰে এই গছটো তেতিয়া জালি কোনো দৰকাৰ নাই। এইটো কলেজৰ মাজত কিয় ৰাখি দিছে? এইটো যিটো ষ্টেণ্ড লগাই থৈ দিছে এইটো হয়তো 15 আগষ্ট আৰু 26 জানুৱাৰীৰ দিনা এইটো চাফ কৰে আৰু জনগণ গায়, ৰাষ্ট্ৰীয় সংগীত গায়। কিন্তু মই ক'ব খুজিছোঁ এই কলেজৰ যিটো অৱস্থা এইটো ঠিক ৰখাৰ, এইটো সঠিক ৰখাৰ, এইটো ডিচিপ্লিন কৰাৰ দায়িত্ব কাৰ আছিল? এইটো যিটো কৰ্তৃপক্ষ এইটো মেনেজমেণ্টৰ কাৰ দায়িত্ব আছিল? সেয়ে মোৰ মতে ঠিক নহয়। কলেজৰ অৱস্থাটো আপোনালোকে চালেই। এতিয়া আপোনালোকক দেখাম এই কলেজত যিসকলে ছাৰ বাইদেউ আহে 4 চকা বাহন লৈ সিসকলৰ কাৰণে কিমান ধুনীয়া এটা পাৰ্কিং প্লেচ বনাই থৈ দিছে। আপোনালোকে চাব পাৰে ইয়াত প্ৰত্যেক দিনা ঝাৰু মাৰে, প্ৰত্যেক দিনা চাফ চিকুণ কৰি ৰাখে। আপোনালোকে দেখিব পাৰিছে। তলত অলপ কেমেৰা পাৰ্চনত মই চেষ্টা কৰিম ক'বলৈ, তলত দেখাই দিব লাগে কিমান চাফ চিকুণ কৰি ৰাখিছে। ওপৰত চাব পাৰে আপোনালোকে টিনত ৰং দি ৰাখিছে যাতে তেওঁলোকৰ গাড়ী মটৰত ধূলা মাকতি নপৰে। ওপৰত চাব এটা খিৰিকীও লগাই থোৱা নাই। আপোনালোকে চাব এইটো কাৰ দায়িত্ব আছিল? চাব পাৰে প্ৰিন্সিপালৰ ৰুমৰ সন্মুখত CC কেমেৰা আছে, CCTV লগাইছে। কিন্তু আপোনালোকে চাব পাৰে যিসকলে ছাত্ৰ ছাত্ৰীৰ বাবে যিটো ঠাই সেইটো এতিয়ালৈকে ভাল কৰা নাই। চাব পাৰে নতুন গেট বনাইছে, আৰু এই গেট কিমান দিন ধৰি বনাইছে আপোনালোকে কওকচোন? একেবাৰে নতুন জিক কৰি আছে, লাইটৰ দলে জিলিকি আছে, হাইলাইট হৈ আছে। এই গেটৰ সন্মুখত ফাটি মেলিছে। মই কম অলপ সন্মুখত যাব লাগে। এইটো চাওক
এইটো নতুন গেট কৰাইছে এইটো ফাটি গৈছে আৰু কেইদিনমান পিছতে যে এই গেটটো সিফালে ভাঙি পৰিব তাৰ কোনো গ্যাৰাণ্টি নাই এই কলেজৰ অৱস্থা কি ঠিকে আছে নেকি আপোনাৰ মতে নে এই কলেজত কিবা দুৰ্নীতি চলি আছে কলেজত দুৰ্নীতি চলি আছে তো দাদাই নিজে কৈছে দাদা এই কলেজত চাকৰি কৰি আছে তথাপি দাদাই নিজে কৈছে যে এই কলেজত দুৰ্নীতি চলি আছে তো মন্দিয়াৰ ৰাইজ আৰু আমাৰ অসমবাসীয়ে আমাৰ অসমৰ যি শিক্ষা ব্যৱস্থা এইটোক লৈ কি ভাবে নিজৰ মতামত কমেণ্টত নিশ্চয় ক'ব জয় অসম